আজি আমি এটা বিশেষ সংবাদ পাওঁ যে অৰুণাচলৰ দৈমুখৰ পৰা এজন যুৱকে টেম্পো এখনত ভাং লৈ আহিছে বুলি আমি খবৰ পোৱাত তেখেতৰ ওপৰত আমি নজৰ দিওঁ আৰু আমি গম পাওঁ যে তেখেতে ভাংটোৰ হাৰমতিৰ 2 নং পাৰ্বতীপুৰ গাঁৱত লৈ গৈছে। তেতিয়া আমি তেখেতলোকৰ ঘৰতে 2 নং পাৰ্বতীপুৰ গাঁৱৰ যি যুৱক আছিল নাম গাছনৌৰ মুণ্ডা তেখেতৰ ঘৰত আমি অভিযান চলাওঁ আৰু অভিযানৰ কালত আমি 2 বেগ ভাং উদ্ধাৰ কৰোঁ। 2টা বেগত 20 কেজি ভাং আমি পাইছোঁ। তাৰপিছত এতিয়া যুৱক দুজনক আমি আটক কৰিছোঁ আৰু বৰ্তমান তেখেতলোকৰ সোধপোছ চলি আছে। ভাংখিনিৰ মূল্য কিমান হ'ব পাৰে ছাৰ? ভাংখিনিৰ মূল্য মাৰ্কেট ৰেটত অলমষ্ট 25-30 হাজাৰৰ মাজত হ'ব। এতিয়া ভাংটো তেখেতলোকে অৰুণাচলৰ দৈমুখৰ পৰা অনা বুলি কৈছে, আমি তদন্ত জাৰি ৰাখিছোঁ আৰু ইয়াৰ পিছত তেখেতলোকৰ লগত কোন কোন ব্যক্তি জড়িত হ'ব পাৰে আমি সেইটোৰ ওপৰতো নজৰ ৰাখিছোঁ। আৰু বিশেষ এই তদন্তৰ পিছত যদি আৰু আমি ইয়াতকৈ বেছি তেখেতলোকৰ লগত জড়িত থকা ব্যক্তিসকলৰ যদি খা খবৰ পাওঁ, নাম ঠিকনা পাওঁ, আমি নিশ্চয় আপোনালোকক জনাম। বৰ্তমান তদন্ত চলি আছে। কয় সেইটোৱে আনি দিছিলে? ক'ৰ পৰা? এইটো অৰুণাচল পৰাই আনিছিলে নেকি? আমি এইটোও ক'ব নোৱাৰোঁ, মই দেখা নাই চকুৰ পৰা। তেতিয়া মোক আজি আহিব কৈছিলে, আজি আহিলোঁ। তাৰপিছত মই তাক সিহঁতক 2 দিন আগতে মোৰ ঘৰটো দেখুৱাই দিছিলোঁ। ঘৰটো দেখাৰ পিছত মোক ক'লে তোৰ ঘৰ পিছৰত জংঘল কিনাৰত মাল আছে, এনেকুৱাও কৈছে। মই তেতিয়া সিহঁতকো কৈছোঁ যে অৰুণাচল থাকোঁতে মই বেলচামৰা খোৱা মানুহ, সিহঁতি মোক নফচাব। তেতিয়া সিহঁতি কৈছে যে নফচাওঁ, তোক 1 মাহৰ খৰাকী মই দিম 10,000 টকা, টেনশ্যন নল'বি। কি মানুহ নাম কি আছিলে? হালাল। কি হালাল? হালাল এনেকৈ মাতে থাকিলে হালাল বুলি, পুৰাটো নামটো নাজানো মই। তাৰ ঘৰত এই বঙালমৰা পাব নালাগে। এই ব্যৱসায়ৰ লগত তুমি কিমান দিনৰ পৰা জড়িত আছা? আছোঁ মই ভাই 2-3 দিন হৈ গ'ল আজিৰ লগত। 3 দিন ধৰি কাম কৰি আছা? 3 দিন ধৰি। ইয়াৰ আগত কি ব্যৱসায় কৰিছিলা? কুঁৱাৰীত বেলচা মাৰি ভাত খাই আছোঁ। এতিয়া কিবা ভাঙৰ ব্যৱসায় কৰিব আৰম্ভ কৰিছিলা? নাই, সিহঁতিয়ে মানে মোক শিকাইছে, সিহঁতিতো ময়ো নাজানো যে এইটো ক'ত দিবলৈ গৈছিলা। কোনটো মালটো? সেইটোৱে সিহঁতি কৈছে যে ময়ে কিনিম আৰু মোৰে মাল, তহঁতি টেনশ্যন নল'বি, আহি যাবি। তেওঁক মই ক'লোঁ যে ৰাতিপুৱা যে এই লগৰীয়া, তেতিয়াহ'লে বলক তোৰতো কোনো এটা গলতি নাই, মোক মোৰ ঘৰলৈকে পচাই দিয়ক, তাৰপিছত তুমি আহি যাবা। তেতিয়া তেওঁ কৈছে মোৰ নাম গছনাৰ মুণ্ডা। মোৰ সঞ্জয়। সঞ্জয়, ঘৰ আমাৰ মোৰ দেউতাৰ বালিপাৰা হয় লখৰা চাৰদোৱা। ৰাতিপুৱা দৈমুখ পৰা সিয়ে মোক লৈ আহিছে ভাড়াত। মই ভাড়াত আহিছোঁ, মই টেম্পু চলাওঁ। সি অকলে আহিছে মোৰ গাড়ীত আৰু একো মাল চাল কিবা বস্তুবিলাক অনা নাই, খালী গাড়ী আহিছে। খালী গাড়ী সি অকলে আহিছে। ইয়াত আহি কিনে সি কৈছে মানে তাৰ বান্দৰদোৱাৰ বস্তু আছে, তাৰপৰা মানে তাইটো কি কয় লালুকলৈ লৈ যাব লাগিব, এনেকৈ কৈছে।